নমস্কাৰ, মোৰ চেনেলৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজি কেইদিনমান আগতে আমি স্বৰ্ভগড় গৰখীয়া ধামলৈ গৈছিলোঁ। তাতে কেইটামান ভিডিঅ' কৰিছিলোঁ, কিন্তু ভিডিঅ'সমূহ আপোনালোকৰ আগত দাঙি ধৰিব পৰা নাই, শ্বেয়াৰ কৰিব পৰা নাই, কাৰণ ভিডিঅ'সমূহৰ কিছুমান আধৰুৱা হৈ আছিল। আজি ভাবিছোঁ ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম, কিন্তু তাৰ আগতে মই ৰাতিপুৱাই খাবৰ কাৰণে ব্ৰেকফাষ্টৰ বুট বনালোঁ, সৰু সৰু বুট তিলি দি বনালোঁ। গতিকে মই কেনেকৈ বনালোঁ এবাৰ চাই লওঁ আহোচোন। দেচি বুটখিনি মই ৰাতি তেতিয়াই ধুইছিলোঁ আৰু এইখিনি কুকাৰত বইল কৰিলোঁ, ছটামান হুইচেল দিলোঁ। আৰু এইখিনি বনাবলৈ মই তিল লৈছোঁ, তিল, নহৰু আৰু অলপমান আদা। তিল লৈছোঁ দুই চামুচ, ডাঙৰ এখন চামুচেৰে দুচামুচ, আৰু আধা লৈছোঁ। আৰু এইখিনি ফৰণ দিবলৈ পিঁয়াজ লৈছোঁ, এটা শুকান জলকীয়া লৈছোঁ আৰু এখন তেজপাত লৈছোঁ। দুই এক টুকুৰা আলু দিম, সেইকাৰণে ভাজি লৈছোঁ। আৰু একেখিনি তেলতে মই বুটখিনি বনাম, পিঁয়াজখিনি দি ল'লোঁ। এতিয়া বুটখিনি দি দিম। বুটখিনি দিয়াৰ পিছতে হালধি আৰু নিমখ দিম সোৱাদ অনুযায়ী। আবেলি সময়ত চাহৰ লগত সকলোৱে এনেদৰে ভাজি পেলাই খাই জুতি লৈছে, নহয়নে? আৰু মই আজি তিলেদি বনাম, আপোনালোকেও বনাবচোন আৰু মোক কমেণ্ট কৰিব কেনেকুৱা লাগে। এইখন ভাজিখন হৈ গৈছে। মই তিলখিনি ভাবিলোঁ অলপমান বেছি হ'ব আৰু সেইকাৰণে মই অলপমান কমাই দিম, অলপমান কমাই ৰাখিলোঁ এইখিনি। তাতে যিসকলে জলকীয়া খায় অলপমান বেছিকৈ জলকীয়া দিব পাৰে। তিলখিনি দি পেলাই অলপ সময় ভাজিব লাগিব, কাৰণ তিলৰ এটা গোন্ধ আছে, সেই গোন্ধটোৰ কাৰণে অলপ সময় এনেকৈ শুকানকৈ ভাজি ল'ব লাগে। ইতিমধ্যে মোৰ বুটখিনি এনেকৈ ভাজিলোঁ আৰু মোৰ আলু কেইটুকুৰামান ভাজি লৈছিলোঁ আগতে। এতিয়া মই পানী দিম। ফালে এখন ৰুটি বেৰি লৈছোঁ বুটৰ লগত খাবলৈ। দুটা কেঁচা জলকীয়া দিলোঁ। জোলটো আচলতে অলপমান শুকুৱাই ল'ব লাগে, তেতিয়াহ'লে বেছি ভাল লাগে। আৰু মই অলপ জোলটো ৰাখিম এনেদৰে। মই বন্ধ কৰি দিলোঁ গেছটো। এনেদৰে বুটৰ চব্জিখনৰ তৈয়াৰ হৈছে। আৰু ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি উঠিয়ে আমি বিজহৰা টি এষ্টেটৰ মাজেদি যাত্ৰা আৰম্ভ কৰি দিছিলোঁ।
ঠাইখনত আহি আচলতে খুবেই ভাল লাগে। মনটো একদম ভক্তিভাৱ এটা জাগি উঠে আহি পেলাই। উৎসৱ পাৰ্বণত আচলতে বহুত মানুহ হয় ইয়াতে, মাঘৰ 1 তাৰিখক।
ভাবিছো ব্লগটো শেষ কৰি দিম, কাৰণ ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিছিলোঁ আৰু আপোনালোকক অলপমান দৰ্শন কৰালোঁ স্বৰ্গৰ গৰখীয়া গোসাঁইৰ থান, কাৰণ বহুতৰে ইচ্ছা থাকে সেইবোৰ ঠাইলৈ যাবলৈ চাবলৈ। গতিকে অলপমান আপোনালোকক দৰ্শন কৰাবলৈ চেষ্টা কৰিলোঁ, আশা কৰোঁ আপোনালোকে ভাল পালে। কাৰণ কৰোণা মহামাৰীয়ে আমাক এনেকুৱা এটা পৰিস্থিতিত পেলাইছে যে আমি মনে বিচৰা ঠাইলৈ যাব নোৱাৰোঁ, চাব নোৱাৰোঁ। গতিকে আপোনালোকে নিশ্চয় ভাল পালে ভিডিঅ'টো, আৰু যদিহে ভাল পালে লাইক এটা নিশ্চয় কৰিব, কমেণ্ট কৰিব কেনেকুৱা পালে, আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আহিবলগীয়া মোৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে আপোনালোকে। আৰু পুনৰ আহিম নতুন এটা ভিডিঅ'লৈ, আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল।